চাৰি যুৱক যুৱতীক এনেদৰে কাণত ধৰাই আঁঠুগঢ়াই থৈছে। কেওফালৰ পৰা বেৰি আছে উত্তেজিত ৰাইজে। মাজতে উত্তেজিত হৈ কেইগৰাকীমান মহিলাই লপাথপা দিছে। চুলিত ধৰি জোকাৰি দিছে। দুজনমান যুৱকে প্ৰহাৰৰ চেষ্টা কৰিছে। অৱশ্যে তাৰ মাজতে বাধা দিছে এইজনে। এই দৃশ্য কামপুৰৰ চাংচকীৰ। এয়া ৰাইজৰ আদালতৰ বিচাৰ। স্থানীয় ৰাইজৰ অভিযোগ, অসামাজিক কামত লিপ্ত এই যুৱক যুৱতী বিনষ্ট কৰিছে কামপুৰৰ পৰিৱেশ। স্থানীয় এঘৰ লোকৰ ঘৰত থাকি দীৰ্ঘদিন ধৰি অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগ যুৱক যুৱতী কেইগৰাকীৰ বিৰুদ্ধে। অৱশেষত ৰাজ্যৰ ধৈৰ্যচ্যুতি ঘটি এইদৰে লপাথপা দি গতালে আৰক্ষী চকীত। ইফালে এই দৃশ্য নুমলীগড়ৰ ৰংবং গাঁৱৰ। নিশাৰ আন্ধাৰ ফালি এইদৰে হাতত লাঠি লৈ ৰণচণ্ডীৰ ৰূপ লৈ ওলাই আহিল মহিলাসকল। চলালে অবৈধ মদৰ বিৰুদ্ধে অভিযান। মহিলাসকলৰ ৰণচণ্ডীৰ ৰূপ দেখি আৰক্ষীও আহিল। তেওঁলোকৰ সহযোগত চলালে অবৈধ চোলাই মদৰ বিৰুদ্ধে অভিযান। উচ্ছেদ কৰিলে চোলাই ভাটি। সমস্যাটো হৈছে চোলাই, মানে যিটো অবৈধ মদ। সেই অবৈধ মদ ইয়াত নিৰ্দিষ্ট কেইঘৰমান মানুহ আছে। এই বস্তুটো বন্ধ কৰিলে বা সিহঁতক যি কৰিলে সেইটো কোনো কাৰণত বন্ধ নকৰে। বেয়া বেয়া মান মাতিব, খাই হেৰি কৰিব, কিবা এটা মান মাতিলেও মানে একদম মাৰিবলৈকে খেদি আহিব। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে চোলাই সেৱন কৰি গোলাঘাটত শতাধিক লোকৰ মৃত্যু ঘটিছিল। চৰকাৰে লালিগুৰ তথা চোলাই মদ সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছিল। তেনেস্থলত নুমলীগড়ত অবৈধভাৱে চোলাই ভাটি চলি থকাৰ বিষয়টোৱে ৰাজ্য চৰকাৰ আবকাৰী বিভাগৰ ব্যৰ্থতাক পুনৰ প্ৰতীয়মান কৰে। কামপুৰৰ পৰা পুষ্প চৌধুৰী, নুমলীগড়ৰ পৰা পৰাগজ্যোতি শইকীয়াৰ ৰিপৰ্ট, প্ৰাগ নিউজ।